শেহতীয়াকৈ পোহৰলৈ আহিছে ৰাজ্য চৰকাৰৰ বিভিন্ন চৰকাৰী বিষয়া কৰ্মচাৰীৰ দুৰ্নীতিৰ কলংকিত কাহিনী। মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাৰে হওক কিম্বা দুৰ্নীতি নিবাৰক শাখাৰে হওক, ৰাজ্যৰ বিভিন্ন স্থানত জালত পৰিছে দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়া কৰ্মচাৰী। ইয়াৰ মূল কাৰণ দুৰ্নীতিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শূন্য সহনশীলতা স্থিতি। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছৰে পৰাই চৰকাৰী কৰ্মচাৰীৰ দুৰ্নীতিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা হৈছে। নিউজ লাইভৰ প্ৰাসংগিক অনুষ্ঠানত এই কথা মুকলিকৈ ক'লে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। আমি আৰম্ভ কৰিব লাগিব মাননীয় মুখ্যমন্ত্ৰী পদভাৰ গ্ৰহণ কৰাৰ পৰা। তেখেতে আমাক এটা ডাইৰেকশ্যন দিছিলে যে যিখিনি গ্ৰাছৰুট লেভেলত কৰাপশ্যন হৈ আছে, যিখিনি গভৰ্মেণ্ট চৰকাৰী বিষয়া কৰ্মীসকলৰ মাজত কৰাপশ্যন আছে, এইটোৰ ওপৰত একদম পূৰা জোৰ দিব লাগে। আৰু সেয়েহে বিগত ডেৰটা বছৰে 37 গৰাকী দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়া কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছে। গ্ৰেপ্তাৰ হোৱাৰ সকলৰ ভিতৰত আছে 3 গৰাকী ৰাজপত্ৰিত বিষয়াও। লাষ্ট 1 বছৰৰ ভিতৰত আমাৰ এতিয়ালৈকে আমাৰ হাতত যিটো ডেটা আছে, প্ৰায় 36 জন অফিচাৰ আমাৰ ট্ৰেপ হৈছে, আৰু প্ৰায় 2/3 আমি চাৰ্জশ্বিটো কৰিবলৈ সক্ষম হৈছোঁ। কাৰণ চাৰ্জশ্বিটটো যিখিনি পিৰিয়ড আছে পিৰিয়ডৰ ভিতৰত আমি কৰিব লাগে। আৰু দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়া কৰ্মচাৰীক হাতে লোতে ধৰা পেলোৱাৰ ক্ষেত্ৰত ৰাজ্যবাসীয়ে যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে বুলি মন্তব্য কৰে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে। প্ৰথম আমি পাব্লিকক এটা প্লেটফৰ্ম দিব লাগিব যিটো পাব্লিক আমাৰ লগত ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰিব পাৰে। চ' সেইমতে আমি ফেচবুক, টুইটাৰ, হোৱাটছএপ আৰু আমাৰ ইমেইল, কণ্ট্ৰল ৰুমৰ লেণ্ডলাইন টেলিফোন, সেইটো জৰিয়তে আমি এটা চেণ্ট্ৰেলাইজ কণ্ট্ৰল ৰুম নিচিনা এষ্টাব্লিছ কৰিছোঁ, য'ত চব ইনফৰ্মেশ্যন আহে আৰু আহি এইটো একে জেগাত একত্ৰ হয়। 37 গৰাকী দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী গ্ৰেপ্তাৰ হোৱাৰ পিছতো প্ৰতিদিনে এনেধৰণৰ দুৰ্নীতিগ্ৰস্ত বিষয়াৰ খবৰ আহি থাকে, আৰু সেয়েহে দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলি থাকিব বুলি হুংকাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ। খবৰ ধাৰাবাহিকভাৱে আহি আছে আৰু এটা এটা খবৰৰ ওপৰত আমি কাম কৰিবলৈ হ'লে প্ৰায় 2 সপ্তাহৰ পৰা 3 সপ্তাহ লাগে। চ' আমাৰ সেই অভিযানটো চলি থাকিব, আমি সেইটো গতি কম কৰিব খোজা নাই। আৰু দুৰ্নীতিৰ বিৰুদ্ধে চলা এই যুদ্ধত ছ'চিয়েল মিডিয়াই যথেষ্ট সহায় কৰিছে বুলি নিউজ লাইভৰ প্ৰাসংগিক অনুষ্ঠানত মন্তব্য কৰে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে। দুয়োটাই আছে, ছ'চিয়েল মিডিয়াত ইনফৰ্মেশ্যন আহিছে আৰু ইনফৰ্মেশ্যন সদায় আহে কিন্তু কম আহে, ছ'চিয়েল মিডিয়া হোৱাৰ কাৰণে ইনফৰ্মেশ্যন বেছি আহিছে, আৰু ইনফৰ্মেশ্যনৰ ওপৰত যিটোকে একশ্যন হৈছে সেইটো কাৰণে মানুহৰ মনত মই ভাবোঁ এটা ফিলিং আহিছে যে পুলিচক ইনফৰ্মেশ্যন দিলে কামটো হয়, সেই বস্তুটো খুব ভাল হৈছে। উল্লেখযোগ্য যে চৰকাৰী বিষয়া কৰ্মচাৰীয়ে দুৰ্নীতিৰ বাবে আৰক্ষীৰ জালত পৰিব লগা বিষয়টোৱে যথেষ্ট দুখ দিয়ে মুখ্যমন্ত্ৰীৰ মনত। সেয়েহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰম্বাৰ আহ্বান জনাইছে চৰকাৰী বিষয়া কৰ্মচাৰীসকলক দুৰ্নীতিৰ পৰা আঁতৰত থাকিবলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।